নমস্কাৰ মহোৎপল দাস। নমস্কাৰ, মই মধুস্মিতা ভট্টাচাৰ্যই আপোনালোক আটাইলৈ মোৰ আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। COVID-19ৰ যিটো পৰিৱেশ, ভয়ানক পৰিৱেশ আমি সকলোৱে প্ৰত্যক্ষ কৰিছোঁ। আশা কৰোঁ অনাগত দিনবোৰত চৰকাৰে বান্ধি দিয়া নীতি নিয়মখিনি পালন কৰি এই মহামাৰীৰ বিৰুদ্ধে আমি যুঁজ দিবলৈ সফলভাৱে সক্ষম হওঁ। দেশৰ পৰিস্থিতিৰ কথা আমি আটাই জানো, খুব দুখ লগা, অতি সংকটজনক অৱস্থাত আমি আটাই আছোঁ, কিন্তু জীৱনটো আমি চলাই লৈ যাবই লাগিব আৰু আমি শিল্পীসকলে আমাৰ প্ৰতিভাখিনি আগবঢ়াই লৈ যাবই লাগিব। এই চেগতে মই আপোনালোকক জনাবলৈ পাই বহুত সুখী যে টাইমছ মিউজিক আছামিজ ইউটিউব চেনেলত এটা নতুন মিউজিক ভিডিঅ' ৰিলিজ হৈছে, যাৰ শীৰ্ষক হৈছে লহিওৱা সপোনৰ জীৱনৰ, য'ত কণ্ঠদান কৰিছে মধুস্মিতা ভট্টাচাৰ্য, লগতে তেওঁ অভিনয় কৰিছে আৰু এই ভিডিঅ'টোত ময়ো অভিনয় কৰিছোঁ। এই গীতটো লিখিছে ডক্টৰ দেৱব্ৰত বৈশ্য, সুৰ কৰিছে ৰূপম ভূঞা, ইয়াৰ মিউজিক পৰাণ বৰকটকী যোজ, আৰু এই গীতটোত কণ্ঠদান কৰিছোঁ মই, আৰু ইয়াৰ ভিডিঅ'টোত আমাৰ লগত সহযোগ কৰিছে আমাৰ মৰমৰ শিল্পী উৎপল দাস। এটা সুন্দৰ, খুব সহজ সৰল আৰু হৃদয়স্পৰ্শী কাহিনী লৈ ভাস্কৰ দত্তই ভিডিঅ' ডিৰেকশ্যন কৰিছে, বিতলে খুব সুন্দৰ চিনেমাটোগ্ৰাফি কৰিছে, মেঘালয়ৰ খুব সুন্দৰ মনোৰম লোকেশ্যনত আমি এটা সুন্দৰ কাহিনী আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। এই গীতটোত এজ এ ক্ৰিয়েটিভ ডাইৰেক্টৰ ভাস্কৰ দত্তা, তেখেতে কাম কৰিছে, তেখেতক ধন্যবাদ জনাইছোঁ। আৰু টেকনিকেল পাৰ্টটো আৰু গোটেইখিনি পষ্ট প্ৰডাকশ্যনৰ কাম কৰিছে অসীম শৰ্মা, গতিকে এই সুযোগতে তেওঁলোকেও ধন্যবাদ জনাইছোঁ। খুব সুন্দৰ এটা বাস্তৱ জীৱনৰ লগত মিল খোৱা এটি কনচেপ্ট লৈ এই গীতটো লিখা হৈছে, খুব সুন্দৰ অনুভূতি এটা মোৰ। গতিকে এই প্ৰচেষ্টাটোক আপোনালোকে সফল কৰক, সঁহাৰি জনাওক, আৰু যদি আপোনালোকে কিবা ভুল ভ্ৰান্তি দেখে তেন্তে সেইখিনিও নিজৰ বুলি কমেণ্ট ছেকশ্যনত প্ৰকাশ কৰক, যাতে পৰৱৰ্তী সময়ত আপুনি বা আমি আপোনালোকৰ মাজত ভাল ভাল অনুষ্ঠান, ভাল ভাল বিষয়বস্তু লৈ, ভাল সংগীত লৈ, ভাল কাহিনী লৈ আপোনালোকক বিনোদন দিবলৈ প্ৰেৰণা বা উৎসাহ পাওঁ। গতিকে আপোনালোকৰ মৰম আৰু আপোনালোকৰ আশীৰ্বাদ, ভাল পোৱা অবিহনে আমি কেতিয়াও আগবাঢ়িব নোৱাৰোঁ। আপোনালোকে এই গীতটো নিশ্চয় ভাল পাব, মোৰ অনুৰোধ আপোনালোকে এই গীতটো চাব, খুব ভাল লগা অনুভূতি এটা, আৰু সঁচাকৈ ভাল লাগিছে উৎপল দাসৰ লগত কাম কৰি। আগতেও আমি একেলগত কাম কৰিছোঁ, কিন্তু এইবাৰ যিটো অনুভূতি আছিলে কাম কৰা, সেইটো বিশেষ এটা অনুভূতি আছিলে, অনুভৱ আছিলে, বিকজ এজ এ ছিংগাৰ এক্টিং কমপ্লিটলি, এক্টিং ইজ কমপ্লিটলি ডিফাৰেণ্ট ফ্ৰম ছিংগিং, বাট উৎপলে এইটো ক্ষেত্ৰত মোক যথেষ্ট সহায় কৰিছে, গোটেইখিনি টীম মেম্বাৰ, গোটেইখিনি ক্ৰিউ অফ দ্য ভিডিঅ' আৰু অডিঅ' ছেকশ্যনৰ গোটেইখিনিলৈকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ, আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। আৰু আপোনালোকলৈ মোৰ এটা অনুৰোধ যে আপোনালোকে যেন এই গীতটো উপভোগ কৰে, আপোনালোকে চায় আৰু আমাক আশীৰ্বাদিত কৰে। সুৰক্ষিত থাকক, ভালে কুশলে থাকক আৰু এই মিউজিক ভিডিঅ'টো উপভোগ কৰক। লহিওৱা সপোনত জীৱন চাবলৈ নাপাহৰিব।